প্ৰথমে মই মহা সপ্তমীৰ সকলোকে বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি হৈছে সপ্তমী আৰু ইয়াৰ মা মই খুৰীমা ভণ্টী গোটেইবিলাকে ঠগি দিবৰ কাৰণে গৈ আছোঁ। আৰু এতিয়া ইয়াতে প্ৰথমতে ভাঙনি দি ল'লোঁ আৰু এয়া হৈছে আমাৰ পূজা মণ্ডপটো। আৰু এতিয়া গোটেইবিলাকে আমি মাৰ ওচৰত ঠগি দিবলৈ গৈ আছোঁ। আজি ইমান মানুহ হোৱা নাই কিন্তু আমি আজি দি দিলোঁ। তাৰপাছতে আইহতীসকলে ইয়াতে নাম প্ৰসংগ কৰি আছে আৰু এতিয়া আমি দুৰ্গামাৰ ওচৰত চাকি ধূপখিনিও দি ল'লোঁ আৰু এতিয়া আইহতীসকলে নাম ধৰি আছে। ইয়াতে আমি অলপমান বহিলোঁ, নাম চালোঁ। তাৰপাছতে এয়া আমি লগ পালোঁ মাৰ ওচৰৰে পেহী হয় কিন্তু দূৰত বিয়া হৈছে আৰু পূজাৰ কাৰণে ঘৰত আহিছে, তো পেহীকো দেখুৱাই দিলোঁ। তাৰপিছতে এয়া আমি পুষ্পাঞ্জলিও লৈ ল'লোঁ আৰু এতিয়া আমি প্ৰসাদ খাই ল'লোঁ অলপমান। আৰু ইগন'ৰ দিছ মোৰ গালৰ লোমবিলাক, মাৰ গালিৰ কাৰণে মই এইবিলাক গুচাব নোৱাৰোঁ। আৰু এতিয়া প্ৰসাদ হিচাপে অলপমান পায়স খাই ল'লোঁ। তাৰপিছতে আমি দুপৰীয়াৰ ভাত এযোৰ ইয়াতে খালোঁ আৰু খাই দিয়ে এতিয়া আমি গোটেইবিলাকে ঘৰত যাব ওলালোঁ। আৰু ভণ্টিয়ে বাৰে বাৰে কৈ আছিল যে মোক ভিডিঅ'ত নিয়েও দেখুৱা নাই, তাইকো আৰু দেখুৱাই দিলোঁ, প্ৰথমতে দেখুৱাইছোঁ তাইক। তাৰপিছত এতিয়া আবেলি টাইমত মাৰ লগত অলপমান দোকানত ওলাই গৈছিলোঁ কিবা এটা আনিবৰ কাৰণে। আৰু ৰাস্তাটোৰ অৱস্থা দেখিছেনে ইমান বেয়া, কি ক'ম আৰু। আজিলৈ আৰু এইখিনিয়ে আছিলে নেক্সট।